ভুগিছো ভয় সংকাত ভুগিছো কাৰণ কি হ'ল অনুচিতা ঘৰৰ কাষতে বম বিচাৰি ঘূৰি ফুৰিবলগীয়া হৈছে কাৰণ মই আৰক্ষীকো অৱগত কৰিছো আৰু সেই মৰ্মে আৰক্ষী এতিয়ালৈকে আহি উপস্থিত হোৱাহি নাই আৰু এতিয়া যিহেতু আমি জনতাই এনেকুৱা খিনি যদি এৰ হয় এতিয়া কি হ'ব এতিয়া পুলিচ আৰক্ষীসকলৰ ওপৰত আমাৰ কি বিশ্বাস থাকিব যিহেতু এতিয়া অলপ আগতে নিউজত পালো যে অনুপ চেতিয়াই এটা ভাষ্য দিলে এৰ তাৰ অনুযায়ী তেখেতৰ ঘৰৰ আগত পানীতোলা স্থিত ঘৰৰ আগত আৰু পিছফালে পিছফালে একচুৱেলি মোৰ গাঁৱৰ কাষতে পৰে সেইকাৰণে মই ভয় ভয় সংকাত আমাৰ পৰিয়ালটো কটাবলগীয়া আছে আমি দুটাকৈ পৰিয়ালৰ অনুসূচিত ঘৰৰ কাষতে থাকোঁ গতিকে ইয়াৰ ওপৰত এটা অতি সোনকালে বিচাৰ খোজাৰ কৰি আমাক অলপ ভয় সংকাৰ পৰা দূৰ কৰিবলৈ মই আৰক্ষী সঞ্চালক প্ৰধানলৈ মই অনুৰোধ জনাইছোঁ আৰু পানীতোলাৰ বাহ প্ৰকৃতিৰ আৰক্ষী বিষয়াক ইতিমধ্যে মই ফোন কৰি জনাইছোঁ আহিম বুলি কৈছে কিন্তু এতিয়ালৈকে আহি পোৱা নাই আৰু ডি ডি এছ পি ছাৰকো মই ফোন কৰিছিলোঁ তেখেতে ক'লে মই কৈ আছো বুলি ক'লে কিন্তু এতিয়ালৈকে মোৰ এঘণ্টামান হৈ গ'ল প্ৰায় এঘণ্টালৈ বেছি হ'লেও কম নাই এতিয়ালৈকে কোনো লোক আৰক্ষী উপস্থিত হোৱাহি নাই দিনত মানে কালিও গধূলিও এবাৰ চাইছে চোৱাৰ পিছত কিন্তু ঘৰৰ আশে পাশে চোৱা নাই মই মোৰ নিজৰ ঠাইটুকুৰা মই সন্দেহ আৰু তাত থকাৰ কাৰণে গোটেই চাবৰ কাৰণে অনুৰোধ জনালো আৰু তেখেতলোকে চাই দিলে কিন্তু ৰাতিপুৱা আহি চাইছিলে চাওঁতে একো নেপালে বুলি গম পালোঁ আৰু অতি সোনকালে আকৌ পুনৰবাৰ নিৰীক্ষণ কৰি দিবৰ বাবে মই প্ৰশাসনক অনুৰোধ জনাইছোঁ আচলতে হ'ব পাৰে বমো হ'ব পাৰে কাৰণ তেনেকুৱা ধৰণৰ চিটুৱেশ্যনটো পোৱা গৈছে বুলি ইতিমধ্যে গম পাইছোঁ সেইকাৰণে মই আপোনালোকৰ এই সংবাদ মাধ্যমৰ যোগেদি অনুৰোধ জনাইছোঁ যে অতি সোনকালে প্ৰশাসনৰ প্ৰশাসন বিষয়াসকল আহি ইয়াতে যি বিচাৰ খুচুৰা কৰিব লাগে সিহঁতৰ তেখেতসকলৰ নিয়ম নীতিমতে সোনকালে অতি সোনকালে কৰিবৰ বাবে মই অনুৰোধ জনাইছোঁ